নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছো আপোনালোকৰ দীপশিখা দেৱী চেনেললৈ এই ভিডিঅ'টোত মই আপোনালোকৰ বাবে আজি এটা আমেজিং ফেস মাস্ক লৈ আহিছো এই ফেস মাস্কটো ব্যৱহাৰ কৰি আপোনালোকে আপোনাৰ স্কিন উজ্জ্বল কোমল আৰু আপোনাৰ স্কিনত যদি সানটেন হৈ আছে সেই সানটেনো নাইকিয়া কৰিব পাৰিব তেনেহলে দেৰি নকৰি আহকচোন ভিডিঅ'টো আৰম্ভ কৰো ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই আপোনালোকক কৈ দিওঁ যদি আপোনালোকে মোৰ চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই তেনেহলে অতি সোনকালে সাবস্ক্ৰাইব কৰি ল'ব আৰু সাবস্ক্ৰাইব বটনৰ কাষতে থকা বেল আইকনটো টিপি থবলৈ নাপাহৰিব যাতে মই দিয়া ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনালোকে অতি সহজতে পাব পাৰে আজিকালি ধূলিবালি বহুতো ধৰণৰ কেমিকেল প্ৰডাক্ট ব্যৱহাৰ কৰা আদিৰ বাবে আমাৰ ছালৰ ৰং কলা হৈ পৰিছে লগতে ছালৰ ঠায়ে ঠায়ে কলা দাগ পৰি গৈছে আৰু আমাৰ ছাল খুতুৰা খুতুৰ হৈ পৰিছে এই ডেমেজ ছালখন অতৰাবৰ বাবে মই আজি আপোনালোকৰ বাবে এটা ফেস মাস্ক লৈ আহিছো এই ফেস মাস্কটো বনাবলৈ মই এটা আলুক ভালদৰে সিজাই লৈছো আৰু তাৰ বাকলি গুচাই এখন চামুচৰ সহায়ত ভালদৰে মিহলি কৰি লৈছো আৰু এই ভাঙি লোৱা আলুখিনিৰ লগত এচামুচ দৈ আৰু এচামুচ মৌজোল মিহলাই ভালদৰে মিহলাই লৈছো আৰু এটা পেষ্ট তৈয়াৰ কৰি লৈছো এই ফেস মাস্কটো আপোনালোকে ব্যৱহাৰ কৰাৰ আগত ভালদৰে ফেস ওয়াশ কৰি আপোনাৰ মুখখন ধুই ল'ব আপোনাৰ মুখত কোনো ধৰণৰ মেকআপ থাকিব নালাগিব এই ফেস মাস্কটো ব্যৱহাৰ কৰাৰ আগত ময়ো মোৰ মুখখন ভালদৰে ফেস ওয়াশ কৰি চাফা কৰি আহিছো কেৱল মোৰ চকুত অলপমান আইলাইনাৰ লাগিছে তেতিয়াহ'লে আহকচোন এই ফেস মাস্কটো আমি ব্যৱহাৰ কৰোঁ এই ফেস মাস্কটোত মই আলু ব্যৱহাৰ কৰিছো আলুত এক ধৰণৰ এনজাইম পোৱা যায় যি ছালৰ দাগ আঁতৰোৱাত সহায় কৰে লগতে ইয়াত পটাছিয়াম আছে যি আমাৰ শুকান ছাল অতৰাই আমাৰ ছালখন ময়শ্চাৰাইজ কৰে লগতে আমাৰ ছালখন কোমল কৰে আলুত B6 পোৱা যায় যি ছালৰ নতুন কোষ উৎপন্ন কৰাত সহায় কৰে এই ফেস মাস্কটো আপোনালোকে ডিঙিটো ব্যৱহাৰ কৰিবলৈ নাপাহৰিব যাতে আপোনালোকৰ মুখৰ আৰু ডিঙিৰ ৰং একেই থাকে আলুত মেগনেছিয়ামো পোৱা যায় যি ছালৰ খুতুৰা খুতুৰ ভাৱ নাইকিয়া কৰাত সহায় কৰে আৰু আলুত ব্লিচিং তত্ত্ব আছে যি আমাৰ শৰীৰত থকা মেলানিন নামৰ পদাৰ্থবিধ কম কৰে আৰু আমাৰ ছালত হোৱা বগাচুম কলাচুম আনইভেন টোন এই সকলোবোৰ সমস্যা দূৰ কৰি আমাৰ ছালখন উজ্জ্বল কৰাত সহায় কৰে লগতে মই দৈ আৰু মৌ প্ৰয়োগ কৰিছো দৈ আৰু মৌৱে আমাৰ ছালখন ময়শ্চাৰাইজ কৰাত সহায় কৰে এনেদৰে মুখ আৰু ডিঙিত ভালদৰে এই ফেস মাস্কটো ব্যৱহাৰ কৰাৰ পাছত মই 10 বা 15 মিনিটৰ কাৰণে এই ফেস মাস্কটো মোৰ মুখত শুকাবলৈ এৰি দিম এই ফেস মাস্কটো লগা মোৰ মুখত 10 মিনিট হৈ গৈছে আৰু এই ফেস মাস্কটো মোৰ মুখত ভালদৰে শুকাই গৈছে মই ঠাণ্ডা পানীৰে এই ফেস মাস্কটো ধুই পুনৰ মই আপোনালোকক মোৰ মুখখন ভালদৰে দেখাই আছো আপোনালোকে নিশ্চয় দেখিছে এই ফেস মাস্কটো ব্যৱহাৰ কৰাৰ পাছত মোৰ মুখখন কিমান সফট আৰু উজ্জ্বল হৈ পৰিছে এই ফেস মাস্কটো আপোনালোকে এবাৰ নিশ্চয় ট্ৰাই কৰি চাব আজিৰ ভিডিঅ'টোত আছিল ইমানেই যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেনেহলে মোৰ ভিডিঅ'টো এটা লাইক কৰিব মোৰ ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেন্ট কৰি জনাবলৈ নাপাহৰিব পুনৰ লগ পাম মই এটা নতুন ভিডিঅ'লৈ তেতিয়ালৈ